Praise the Lord. Prabhu Jesu Christor namere hokoluke hobessa janaisu. Ishore aji amake ta notun din dile aru ei dinot ami punorbar teor sorno sole ahisu jate ami teok kritogyota janabo paru. Aji ami ei dinor karone ishorok dhonnobad diu. Ami prottekei nijor nijor porelor babe, nijor nijor husastor babe, nijor nijor ji ishor anugrah akribador babe ami teok dhonnobad diu. Gitmala 143 number aru 8 পদত এইদৰে লিখা আছে ৰাতিপতে মোক তোমাৰ কৃপাৰ বচন শুনোৱা কাৰণ মই তোমাত ভৰসা কৰিছো মই চলিবলকীয়া পথ মোক জনোৱা কিয়নো মই তোমালৈ হাবিয়াহ কৰিছো আমি যেতিয়া খ্ৰীষ্টক বিশ্বাস কৰিছো আৰু খ্ৰীষ্টৰ যোগেদি আমি পিতৃ ঈশ্বৰক চিনি পাইছো গতিকে আমি সেই ঈশ্বৰৰ ওচৰত আমাৰ প্ৰাৰ্থনা সদায় এইদৰে হ'ব লাগে যে প্ৰভু ৰাতিপুৱাই মোক তুমি চলিবলগা পথ তুমি দেখাই দিয়া মোক জনোৱা কোনটো ৰাস্তাত মই চলিব লাগে কিয়নো ইয়াতে আপুনি চাওক আপোনালোকে প্ৰত্যেকে নিজৰ নিজৰ শাস্ত্ৰত চাব পাৰে ৰাতিপুৱাতে মোক তোমাৰ কৃপাৰ বচন শুনিওৱা ৰাতিপুৱাই আমাৰ কাৰণে যেন ঈশ্বৰৰ অনুগ্ৰহযুক্ত বাক্য আহে ৰাতিপুৱাই যেন আমি ঈশ্বৰৰ পৰা তেওঁৰ যি আমাৰ প্ৰতি থকা আমাক ক'বলগীয়া কথা যেন আমি শুনিবলৈ পাওঁ আৰু এই কথা আমি ঈশ্বৰে যে আমাৰ লগত কথা পাতে ইয়াক আপোনালোকে কেনেদৰে গম পাব ঈশ্বৰে আমাৰ লগত কথা পাতে তাক আমি যেতিয়া বাইবেল অধ্যয়ন কৰিম এই বাইবেলে ঈশ্বৰে আমাৰ লগত কথা পাতে আজি দিনটোৰ কাৰণে আমাক কি ক'ব লগা আছে আমাৰ কি ৰাস্তাত চলিব লগা আছে এই সকলো বিষয় বাইবেলত আমি পাম সেইকাৰণে ৰাতিপুৱা আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি আমি বাইবেলখন শাস্ত্ৰখন আমি খুলি চাব লাগে আৰু আমি সেই শাস্ত্ৰখনৰ যোগেদি ঈশ্বৰে আমাক কথা পাতে সেইকাৰণে ৰাতিপুৱাতে মোক তোমাৰ কৃপাৰ বচন শুনোৱা কাৰণ মই তোমাক ভৰসা কৰিছোঁ আমি কেতিয়া বাইবেলখন অধ্যয়ন কৰিম আমি কেতিয়া প্ৰাৰ্থনা কৰিম যেতিয়া আমি ঈশ্বৰৰ ওপৰত ভৰসা কৰিম আমি যেতিয়া ঈশ্বৰৰ বাক্যত ভৰসা কৰিম তেতিয়াহে আমি খুলি চাম যদি আমাৰ ভৰসা নাই তেওঁৰ ওপৰত আমাৰ তেওঁৰ বাক্যৰ ওপৰত ভৰসা নাই তেতিয়া আমি শাস্ত্ৰ আমি বাইবেলখন খুলি নাচাওঁ বা আমি তাক পঢ়িবৰ কাৰণে এলাহ কৰিম আমি প্ৰাৰ্থনা কৰিবলৈ এলাহ কৰিম সেয়ে আজি আপুনি যে ৰাতিপুৱা নতুন দিন পালে আজিৰ পৰাই এটা সিদ্ধান্ত লওক যে মই ৰাতিপুৱা উঠি ঈশ্বৰৰ ওচৰত আঁঠু কাঢ়িম প্ৰাৰ্থনা কৰিম আৰু তেওঁৰ যি নিশ্বাসিত বাক্য এই শাস্ত্ৰ বাইবেলখন মই অধ্যয়ন কৰিম কিয়নো এই বাইবেলখনে মোক চলিবলগীয়া পথ শিকাব আৰু ইয়াতে কৈছে মই তোমালৈ হাবিয়াহ কৰিছোঁ হাবিয়াহ ঈশ্বৰে বাইবেলত কৈছে যে হাবিয়াহী প্ৰাণক তেওঁ তৃপ্ত কৰে গতিকে আজি আপোনাৰ প্ৰাণ আপোনাৰ যি হৃদয় ঈশ্বৰৰ প্ৰতি হাবিয়াহ হ'ব লাগে ঈশ্বৰক বিচাৰিবৰ কাৰণে হাবিয়াহ হ'ব লাগে ঈশ্বৰক পাবলৈ হাবিয়াহ হ'ব লাগে আপোনাৰ এই হাবিয়াহী প্ৰাণক ঈশ্বৰে তৃপ্ত কৰিব যেনে যেনে বিচাৰে তেওঁৱে পায় বুলি লিখা আছে আমি শাস্ত্ৰত অনেক পদসমূহত পাওঁ তেনেদৰে মঠিত লিখা আছে খোজা তেহে তোমালোকক দিয়া হ'ব বিচাৰা তেহে পাবা টুকুৰীয়া তেহে তোমালৈ দুৱাৰ মুকলি কৰা হ'ব আমি এই শাস্ত্ৰ পদো আমি যেতিয়া পঢ়োঁ তাক বুজিব লাগে আমি বিচাৰিব লাগিব খুজিব লাগিব টুকুৰিয়াব লাগিব তেহে আমালৈ দুৱাৰ মুকলি কৰিব আমি নিজৰ সন্তানক যদি ভাল বস্তু দিব জানো আমি নিজৰ সন্তানক যিটো বজাৰৰ পৰা কিনি অনা বস্তুটো আমি বাহী বস্তু নিদিওঁ আৰু ভঙা বস্তু নিদিওঁ পুৰণা বস্তু নিদিওঁ আমি ভাল বস্তু দিওঁ তেনেকৈ ঈশ্বৰেও তেওঁ খোজাবিলাকক উত্তম বস্তু দান কৰে গতিকে আজি দিনটোত আপুনি ৰাতিপুৱাই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনাৰে বিচাৰক ঈশ্বৰৰ বাক্য অধ্যয়ন কৰক ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰি চলাই নিব আপোনাৰ প্ৰাণক তেওঁ তৃপ্ত কৰিব আপোনাৰ জীৱনত তেওঁৰ অনুগ্ৰহ আশীৰ্বাদ তেওঁ পচি পৰাকৈ দান কৰিব ঈশ্বৰৰ অনুগ্ৰহ আমাৰ সকলোৰে ওপৰত থাকক যেন আমেন।